নীতিৰ প্ৰয়োজনীয়তা গুৰুত্ব সদায় আছে যেতিয়াই এখন ৰাজ্যই যেতিয়া ৰাজনৈতিকভাৱে অৱহেলিত আৰু লুণ্ঠিত আৰু শোষিত হয় যেতিয়াই অৰ্থনৈতিকভাৱে সমবিতৰণ নহয় সম্পদ থকাৰ পিছতো সম্পদৰ সমবিতৰণ নহয় যেতিয়ালৈকে সামাজিক অসমতা থাকে যেতিয়ালৈকে ভাষা কৃষ্টি সংস্কৃতিৰ ভৱিষ্যত সুৰক্ষিত নোহোৱাৰ চিন্তা থাকে তেতিয়াই তাতে জাতীয়তাবাদী ৰাজনীতিৰ পৰিৱেশ আৰু চিন্তা তাতে অংকুৰিত হয় গতিকে এইটো সদায় থাকিব প্ৰাসংগিক আৰু এইটো এটা মই ভাবোঁ যে এইটো এটা বিজ্ঞানসন্মত আৰু গণতান্ত্ৰিক চিন্তা আৰু সেইকাৰণে ভাৰতবৰ্ষৰ আন আন ৰাজ্যসমূহতো ৰাজ্যৰ সেইসমূহ সেই ৰাজ্যসমূহৰ জনতাই ইতিমধ্যে জাতীয়তাবাদী আঞ্চলিক শক্তিসমূহক তেওঁলোকে আদৰি লৈছে উন্নয়নৰ কথা নকয় কেৱল হিন্দু মুছলিম আৰু সস্তীয়া ৰাজনীতিৰে তেওঁলোকে পুনৰ শাসন দখল কৰিব বিচাৰে কি কয় এইটো আটাইতকৈ দুৰ্ভাগ্যজনক একবিংশ শতিকাৰ এতিয়া দ্বিতীয় দশক অতিক্ৰম কৰিলোঁ আমি আৰম্ভণি হৈছে দ্বিতীয় দশকৰ পিছত তৃতীয় দশকত আমি ভৰি দিছোঁ এই সময়তো আমাৰ উন্নয়নৰ কথা আমাৰ উদ্যোগ আমাৰ শিক্ষা আমাৰ বিভিন্ন বিষয়ত আত্মনিৰ্ভৰশীল বা স্বনিৰ্ভৰশীল হ'বলৈ লগা বিভিন্ন ধৰণৰ অৱলম্বনবোৰত চৰকাৰে পৰিকল্পনা তেওঁলোকে কৰিব লগা কাম কাজৰ কথা নকয় বিশেষকৈ স্বাস্থ্যখণ্ড বিদ্যালয় আৰু অৰ্থনীতি অৰ্থনৈতিক অনগ্ৰসৰ এটা আটাইতকৈ ভয়ংকৰ বিষয় এটা য'ত আমাৰ এতিয়া কৃষি অৰ্থনীতি বিশেষকৈ চাহ শিল্প এইবোৰ অত্যন্ত ভয়ংকৰ ভৱিষ্যতৰ সন্মুখীন হৈছে ইয়াতো আপোনালোকে জানে যে এই হোজাই অঞ্চলতো ইয়াত ভাল খেতি হয় কিন্তু বজাৰ নাই যাৰ কাৰণে উপযুক্ত চৰকাৰে নিৰ্ধাৰণ কৰা মূল্য নাপায় মাছৰ উৎপাদন হয় বজাৰ নাই
বা সামগ্রিকভাবে সমগ্র অসমৰ মানুহ মাছৰ উৎপাদনত স্বনির্ভরশীল তাৰ লগে লগে কৃষি আন আন সামগ্রী ধান হোক মাংস হোক কণী হোক গাখীৰ সকলোতে আত্মনির্ভরশীল হওয়ার যে পরিবেশ সেটা আজিলৈকে হোৱা নাই সেইকাৰণে নোৱাৰাৰ কাৰণে আজি অসম ভারতবর্ষৰ ভিতৰত আটাইতকৈ অনগ্ৰসৰ শেষৰ ফালৰ পৰা পাঁচখন ৰাজ্যত হৈছে অৱস্থান কৰিছে এটা সময়ত কিন্তু অসম সকলো বিষয়তে কেৱলমাত্ৰ লোনক বাদ দি সকলো বস্তু নিজে উৎপাদন কৰিছিল স্বাধীনতাৰ সময়ত আমাৰ জিডিপি আটাইতকৈ বেছি আছিল আমাৰ পেট্রোলিয়াম আছে আমাৰ কয়লা আছে আমাৰ সকলো আছে চাহ শিল্প আছে 52% বেছি চাহ শিল্প আমি উৎপাদন কৰোঁ 70 চনলৈকে আমি পেট্রোলিয়াম দেশৰ উৎপাদনৰ 50% অসমে আমি কভাৰ কৰিছিলোঁ তাৰ পাছতো আমি আজি ইমান অৱহেলিত আৰু ইমান দুখীয়া পিছ পৰি থাকিবলগা হোৱাৰ মূল কাৰণটো আমাৰ ৰাজনৈতিক যিটো নেতৃত্ব তেওঁলোকৰ দুৰ্বলতা আৰু বিফলতা সেইকাৰণে আত্মনিৰ্ভৰশীলতা কেৱলমাত্ৰ এটা শ্লোগান তাৰ কাৰণে কোনো পৰিকল্পনা নাই তেওঁলোকে সেইকাৰণে আজিলৈকে ক'ব নোৱাৰে যে অহা 5 বছৰত আমি কণী উৎপাদনত আমি স্বাৱলম্বী হ'ম মাংস উৎপাদনত অহা 3 বছৰত স্বাৱলম্বী হ'ম মাছ উৎপাদনত আমি 5 বছৰত স্বাৱলম্বী হ'ম আমি ধান খেতি মানে চাউলৰ উৎপাদনত আমি স্বাৱলম্বী হৈ বাহিৰলৈ পঠাম এই কথা ক'ব পৰা দম আৰু সাহস তেওঁলোকৰ নাই কেৱলমাত্ৰ হিন্দু মুছলমানৰ ৰাজনীতি কেৱলমাত্ৰ বোকাচুটিয়ৰ ৰাজনীতি আৰু তাৰ লগে লগে স্বজন তুখন অবাধ দুৰ্নীতি চিণ্ডিকেটেৰে দলৰ শক্তি সম্প্ৰসাৰণ কৰিবৰ কাৰণে সাংগঠনিক ভেটি সকলো প্ৰান্ততে প্ৰতিটো সমষ্টিত শক্তিশালী সুদৃঢ় কৰিবৰ কাৰণে আমি এটা পৰিকল্পনা কৰিছোঁ আৰু এটা স্পেচিয়েল ড্ৰাইভ ইতিমধ্যে আৰম্ভ কৰিছোঁ উজনি অসমৰ আৰু উত্তৰ অসমৰ প্ৰায়বোৰ জিলাতে মই নিজে গ'লোঁ আৰু দলৰ কেন্দ্ৰীয় সমিতিৰ বিষয়ববীয়াই বিভিন্ন ধৰণৰ সাংগঠনিক কথা বতৰা বুজ লৈছোঁ আৰু মূলত কোনবোৰ বিষয়ক লৈ কোনবোৰ ইচ্ছুক লৈ মানুহৰ ওচৰলৈ যাব লাগিব সেই সম্পৰ্কত আলোচনা বিলোচনা বিশেষকৈ নাগৰিক সভা বিভিন্ন জাতীয় জনগোষ্ঠীয় দল সংগঠনৰ লগত আলোচনা বিশিষ্ট ব্যক্তিসকলৰ লগত আলোচনা কৰি আমি এটা ৰোডমেপ তৈয়াৰ কৰিছোঁ এটা পৰিকল্পনা কৰিছোঁ আৰু সেই মানসেৰে আজি আমি হোজাই জিলালৈ আহিছোঁ আৰু ইয়াত আপোনালোক সকলোৱে জানে হোজাই জিলাখনৰ বিভিন্ন ধৰণৰ সমস্যাৰে ভাৰাক্ৰান্ত বিশেষকৈ ইয়াত ৰাস্তা ঘাটৰ অৱস্থা অত্যন্ত বেয়া যোৱা 5 বছৰ আগৰ বিজেপি চৰকাৰ এতিয়া এখন বিজেপি চৰকাৰ প্ৰায় 7 বছৰ সময় তাৰ আগত কংগ্ৰেছ চৰকাৰৰ সময়ত এই দীঘলীয়া সময়ত সদায় অন্যায়ৰ সন্মুখীন হৈ আহিছে এই হোজাই জিলাখন বিশেষকৈ এই যমুনামুখ সমষ্টিটোৰ ৰাস্তা ঘাটৰ অৱস্থা খুব বেয়া তাৰ লগে লগে চিকিৎসা সেৱাৰ বিভিন্ন সমস্যা আছে আনকি বিদ্যুতৰো যথেষ্ট বহু সমস্যা আছে শিক্ষা ব্যৱস্থাৰ বহু সমস্যা আছে গতিকে এই বিষয়সমূহ আমি আলোচনা বিলোচনা কৰিম আৰু তাৰ লগে লগে পৰৱৰ্তী দিনসমূহত কেনেকৈ আমি আগবাঢ়িম হোজাই জিলাৰ জনসাধাৰণক লগত লৈ মানুহৰ মাজত যিটো সাম্প্ৰদায়িকতাৰ পৰিৱেশ সেইবোৰ অৱসান ঘটাই সমন্বয়ৰ এটা ৰাজনৈতিক বাতাৱৰণ আমি যাতে কৰিব পাৰোঁ সেইটো আমাৰ মূল লক্ষ্য ঘৃণাৰ পৰিৱেশ যাতে নাথাকে তাৰ লগে লগে যেনেকৈ সৰ্বসাধাৰণ জনগণ যথেষ্ট সমস্যাৰে ভাৰাক্ৰান্ত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি পেট্ৰল ডিজেল গেছ ৰন্ধন গেছৰ মূল্যবৃদ্ধি অত্যাধিক বিভিন্ন বিষয়ত কৰ কাটল খাজানা বৃদ্ধি তাৰ উপৰিও এতিয়া অৰ্থনৈতিকভাৱে সৰ্বশ্ৰান্ত 1,00,000 কোটি টকাতকৈ বেছি টকাৰ ধাৰৰ বোজা গতিকে এই সময়ত চাকৰি বাকৰি নাই উন্নয়নহীনতা উদ্যোগহীনতা গতিকে এই কথা বতৰাবোৰক কেনেকৈ যোগাত্মকভাৱে আমি অসমৰ সমাজখনক বা হোজাইবাসী ৰাইজক কেনেকৈ আগবঢ়াই লৈ যাব পাৰোঁ সেই সম্পৰ্কত মানুহৰ দিহা পৰামৰ্শ বিচাৰি আমি আজি নাগৰিক সভা আয়োজন কৰিছোঁ আৰু তাৰ লগে লগে মূল লক্ষ্য পঞ্চায়ত নিৰ্বাচন থাকিব লোকসভা নিৰ্বাচন থাকিব কেৱলমাত্ৰ ৰাজনীতিৰ কাৰণে ৰাজনীতি কৰা দল অসম জাতীয় পৰিষদ নহয় আমাৰ কাৰণে সমাজ অসমৰ ভৱিষ্যত অসমৰ জনসাধাৰণৰ সমন্বয় আৰু সামগ্ৰিক উন্নয়ন এইবোৰ মূল কথা গতিকে পজিটিভ এটা পলিটিক্স কৰিবৰ কাৰণে যোগাত্মক এটা ৰাজনীতি জনগণৰ কাৰণে ৰাজ্য জাতিৰ কাৰণে এটা ৰাজনীতি কৰিবৰ কাৰণে চিন্তা আৰু পৰিকল্পনা লৈহে আহিছোঁ গতিকে সেই লক্ষ্য ঠিকে থাকিলে জনসাধাৰণে নিশ্চয় আমাক আদৰি ল'ব আৰু জাতীয়তাবাদী ৰাজনীতিৰ প্ৰয়োজনীয়তা গুৰুত্ব সদায় আছে যেতিয়াই এখন ৰাজ্যই যেতিয়া ৰাজনৈতিকভাৱে অৱহেলিত আৰু লুণ্ঠিত আৰু শোষিত হয় যেতিয়াই অৰ্থনৈতিকভাৱে সমবিতৰণ নহয় সম্পদ থকাৰ পাছতো সম্পদৰ সমবিতৰণ নহয় নহয় আমি জনসাধাৰণক সচেতন কৰিব বিচাৰিছোঁ আমি জনসাধাৰণক এই কথাটোকে বুজাইছোঁ যে মানে আজিৰ দিনটোৰ অসমত বিজেপি দলৰ আৰু হিমন্ত বিশ্ব শৰ্মাৰ আটাইতকৈ প্ৰিয় আৰু আপোন মানুহজন হ'ল বদৰুণ আজমল বদৰুণ আজমল বিজেপিৰ অক্সিজেন আৰু বিজেপি বদৰুণ আজমলৰ অক্সিজেন দুয়োটাই দুয়োটাই দলৰ পৰিপূৰক দুটাই দলেই এটা মুদ্ৰা ইপিঠি ইপিঠি আমি যদি মন কৰোঁ যে দেখা পাম যে বদৰুণ আজমল ডাঙৰীয়াই নিজৰ আন্তঃৰাষ্ট্ৰীয় ব্যৱসায়িক সাম্ৰাজ্য বিস্তাৰ কৰাৰ স্বাৰ্থত তেখেতে শাসকীয় দলৰ কথা আপোচ কৰি বুজাবুজিৰ মাজে চলি থাকে কাৰ সময়ত তেখেতে কাৰ বিৰোধিতা কৰিছিল কিন্তু সদনত যেতিয়া ভোট হ'ল তেওঁ কিন্তু কাৰ বিৰুদ্ধে ভোটদান নকৰিলে
আজিলৈকে হোৱা উপৰাষ্ট্ৰপতি ৰাষ্ট্ৰপতি আদি নিৰ্বাচনত তেওঁ সদায় শাসক বিজেপি দলৰ সপক্ষে ভোটদান কৰে। ৰাজ্যসভা নিৰ্বাচন গোপনে বিজেপি পাৰ্টিক ভোটদান কৰে। আৰু যেতিয়া নিৰ্বাচনত বিজেপিৰ দুৰ্যোগ আহে, বিজেপিৰ পৰাজয়ৰ সম্ভাৱনা দেখা দিয়ে, সেই সময়তে আজমল ডাঙৰীয়াই তেওঁ বা তেওঁৰ দলৰ কাৰোবাৰ হতুৱাই হিন্দুৰ বিৰুদ্ধে কটু মন্তব্য প্ৰকাশ কৰি দিয়ে যাতে হিন্দু ভোটবোৰ বিজেপিৰ পক্ষত একত্ৰিত হোৱাৰ সুবিধা হয়। লগে লগে বিজেপিৰ কোনোবা এজন মন্ত্ৰীয়ে, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বা অন্য এজন মন্ত্ৰীয়ে মুছলমানৰ বিৰুদ্ধে কিছু বেয়া কথা কৈ দিয়ে যাতে মুছলমানবোৰ একত্ৰিত হৈ আজমল ডাঙৰীয়াক ভোটটো দিয়ে। তেওঁলোকে এই যিটো লুকা ভাকু খেলি আছে, এই কথাটো ৰাইজক সচেতন কৰাৰ প্ৰয়োজন আছে। আৰু আমি জনসাধাৰণ সেই কথাখিনিকে বুজাইছোঁ যে অসমত যদি বিজেপিৰ শাসনৰ পৰা আঁতৰাব লাগে তেতিয়াহ'লে বিজেপিৰ আটাইতকৈ গুৰুত্বপূৰ্ণ মিত্ৰ বন্ধু প্ৰিয় শক্তিটি হ'ল বদৰুদ্দিন আজমলৰ UDF। যে UDF অসমৰ মাটিৰ পৰা আঁতৰাব পাৰিলে আমি বিজেপিক আঁতৰাব পাৰিম, সেই কথাটো ৰাইজক বুজাইছোঁ। আৰু আজি কেইবাটাও অনুষ্ঠান আমি হোজাই জিলাত কৰিছোঁ, নীলবাগান মোৰাজাৰত। আৰু এই অনুষ্ঠানসমূহত আমি জনসাধাৰণৰ অভূতপূৰ্ব সঁহাৰি পাইছোঁ। আমাৰ বিশ্বাস যে সময় আহি আছে জনসাধাৰণে উপলব্ধি কৰিব যে বিজেপি UDF সন্মিলিতভাৱে এক ষড়যন্ত্ৰ কৰি সমাজখন ভগাৰ বাবে ভাঙি টুকুৰা টুকুৰ কৰাৰ ষড়যন্ত্ৰ কৰি আছে, যি ষড়যন্ত্ৰৰ দ্বাৰা তেওঁলোকৰ ৰাজনৈতিক লাভালাভ হৈছে, জনসাধাৰণ কিন্তু লাভালাভ হোৱা নাই। আজি মোৰাজাৰৰ ৰাস্তা যিটো, এই ৰাস্তাটো ইমান জৰাজীৰ্ণ শোচনীয় অৱস্থা, যিটো দেখিলে ভয়াৱহ অৱস্থা। কিন্তু আপোনালোকে যদি মন কৰে যে হোজাই জিলাখন আজমল এণ্ড কোম্পানীৰ গৃহ জিলা, আজমল এণ্ড কোম্পানীৰ সমগ্ৰ অসমৰ পৰা সমগ্ৰ বিশ্বৰ বিভিন্ন প্ৰান্তলৈকে তেওঁৰ কিন্তু যাত্ৰা পথটো মসৃণ হৈ আছে, কিন্তু হোজাই জিলাৰ মোৰাজাৰকে ধৰি বিভিন্ন বাট পথবোৰ কিন্তু অতি শোচনীয়। গতিকে এই কথাবোৰ ৰাইজে বুজা উচিত, আমি ৰাইজক এই কথাবোৰ বুজাইছোঁ। আমাৰ বিশ্বাস জনসাধাৰণে কিছু দিনৰ পিছত হ'লেও কথাবোৰ বুজি পাব। মধ্যেই জনাইছোঁ যে আচলতে আজিৰ দিনটোত বিজেপিৰ আৰু হিমন্ত বিশ্ব শৰ্মাৰ আটাইতকৈ পিছত হ'লেও কথাবোৰ বুজি পাব। আটাইতকৈ আপোন মানুহজন হ'ল আজমল। যিজন আজমলৰ অনুগ্ৰহত বিজেপিয়ে ক্ষমতাত অধিষ্ঠিত হৈ আছে, যিজন আজমলৰ অনুগ্ৰহত বিজেপিৰ পক্ষত হিন্দু ভোটটো একত্ৰিত হোৱাৰ সুবিধা হৈ আছে, সেই আজমলক তেওঁলোকে গ্ৰেপ্তাৰ কিয় কৰিব? আজি তাতোকে অতি সৰু অপৰাধত এজনী সৰু ছোৱালী বৰখাস্ত্ৰী বুঢ়াগোহাঁই এটা কবিতা লিখিছিল, দুটা লাইনৰ কবিতা এটা, তেওঁক নি জেলত ভৰাই থৈ দিয়া হ'ল। কিন্তু আজমলে ইমান বেয়া কথা কোৱাৰ পাছত 14খন আমি FIR দিলোঁ, আদালতে নিৰ্দেশ দিলে তেওঁৰ বিৰুদ্ধে কোচৰ মোকৰ্দমা ৰুজু কৰিব লাগে বুলি, কেছ পঞ্জীয়ন কৰিব লাগে, কিন্তু নকৰিলে। তাৰ পৰা নিশ্চিতভাৱে যিসকলে আজমল ডাঙৰীয়াক তেওঁলোকৰ ত্ৰাণকৰ্তা বুলি ভাবি থাকে, তেওঁলোকে নিশ্চয় বুজি পাব যে আজমল ডাঙৰীয়া কিমান আপোন আৰু কিমান প্ৰিয় বিজেপি আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ। বৰ্তমান চৰকাৰখনত দেখা গৈছে যে প্ৰত্যেক সপ্তাহত এখন কেবিনেট মিটিং পাতি লৈ পেলাই তেওঁলোকে বিভিন্ন উন্নয়নমূলক কাম কাজৰ খতিয়ান দিয়া দেখা গৈছে, কিন্তু দেখা যায় যে সেই খতিয়ান হিচাপত কাম কাজ পৰিলক্ষিত হোৱা নাই। কি ক'ব আপোনাৰ প্ৰতিক্ৰিয়া? মানে তিতাকেৰেলাৰ পুলি ৰুলে সেই তিতাকেৰেলাৰ গছত আপেল নালাগে। মানে যি চৰকাৰক আমি ভোট দিছোঁ তাৰ পৰা আমি তেনেই সেনেকুৱাই আমি সংবিধান পাম। মানে 2014 চনৰ পৰা নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ, মানে অসম বিজেপিৰ অসম চৰকাৰখনৰ পিতৃস্বৰূপ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যদি বক্তব্যবোৰ আপোনালোকে তুলনা কৰে বা এবাৰ জুকিয়াই চায় দেখিবলৈ পাব যে 90% অসত্য আৰু মিছা কথাৰে তেখেতে 2014ৰ পৰা আজিলৈকে দেশখন শাসন কৰি আছে। গতিকে সেই ধাৰাতে অসম চৰকাৰো গৈ আছে। অসম চৰকাৰে 2019 চনৰ পৰা আজিৰ দিনটোলৈকে যিমানবোৰ সিদ্ধান্ত গ্ৰহণ কৰিলে সিদ্ধান্তবোৰ এফালৰ পৰা উলিয়াই আপোনালোকে জুকিয়াই চাওক কিমান শতাংশ সিদ্ধান্ত বাস্তৱায়িত হৈছে আৰু কিমান শতাংশ সিদ্ধান্ত এতিয়াও টেবুলত ফাইলত পৰি আছে, তেতিয়া আপোনালোকে গম পাব যে সিদ্ধান্ত লোৱা আৰু কাৰ্যকৰী কৰাৰ মাজত আকাশ পাতাল পাৰ্থক্য। দাদা, যিহেতুকে 2024 বৰ্ষত মানে লোকসভা নিৰ্বাচন আহিছে, কিন্তু অসম জাতীয় পৰিষদটো এটা নতুন দল, আপোনালোকৰ মানে ৰণকৌশল কি কৰিব বা কি হিচাপে আপোনালোকে মানে এইবাৰ যোগাৰ? ৰাজনৈতিক দল হিচাপে নিৰ্বাচনত অৱতীৰ্ণ হ'বই লাগিব, কিন্তু আমি এটা কথাত উদ্বিগ্ন আৰু আমি চিৰিয়াছ, সেইটো হ'ল যে বিজেপিৰ বিৰোধী ফুটৰ বিভাজন ৰোধ কৰিব পাৰিলে ভাল। গতিকে আমি এটা মুকলি আহ্বান সকলোকে জনাইছোঁ যে বিজেপি বিৰোধী ফুটসমূহৰ বিভাজন ৰোধ কৰিব পাৰিলে, আমি যদি তেনে এটা চিন্তাচৰ্চা সকলোৱে কৰিব পাৰে, আগবাঢ়ি আহিব পাৰে, তেতিয়াহ'লে নিশ্চিতভাৱে বিজেপিক পৰাভূত কৰাটো সম্ভৱ। গতিকে আমি যিকোনো চৰ্ততেই বিজেপি আৰু AIUDF মানে সাম্প্ৰদায়িক ৰাজনৈতিক শক্তি, হিন্দুৰ সাম্প্ৰদায়িক ৰাজনৈতিক বিজেপি আৰু মুছলমানৰ